স্বৰচিত কবিতাৰ শিৰোনাম প্ৰত্যাশা। তাহানিৰে পৰা হৃদয়ৰ নিবৃত কোণত ৰিণিকি ৰিণিকি বাঢ়ি আহে প্ৰতিপল প্ৰতিক্ষণ ৰঙীন স্বপ্ন বিপুল প্ৰত্যাশা। মনবোৰ এন্ধাৰ হলেই কৰ্মবোৰ নহয় নিভাঁজ। আগ্ৰাহন হওক এক বিপ্লৱৰ, শোষণৰ বিৰুদ্ধে অন্যায়ৰ বিৰুদ্ধে। ব্ৰজকণ্ঠী আগুৱাই যোৱাৰ সময় সমাগত। নৱ ধ্যান ধাৰণাৰে জ্ঞানবন্তী হাতত লৈ পৰাধীনতাৰ শিকলি ছিঙি আগুৱাবই লাগিব আন্ধাৰ ফালি। সৃষ্টিৰ কাৰেঙত ৰঙীন আবিৰ সানি প্ৰেম পুষ্পৰ মালা গাঁঠি সুখ দুখ বিধিৰ বিধান আগুৱাবই লাগিব কৰ্মেৰে। সংগ্ৰামী জীৱনৰ প্ৰতিটো পলত আছে ঘাত প্ৰতিঘাত, নিৰ্মম অৰিয়াউৰি তুমুল প্ৰতিদ্বন্দিতা আৰু যে কত কি। মকৰাৰ গৃহদ্ৰী জীৱনৰ বাট, বক্ৰপথৰ ফাকে ফাকে বেদনাৰ সাগৰকো নেওচি লক্ষ্যভেদ কৰিব লাগিব। জীৱ শ্ৰেষ্ঠ আমি, জগত জিনাৰ অযুত সপোনে নিদ্ৰা ভংগ কৰে। প্ৰেমৰ বীজ সিঁচি দুই পকালি নিকা কৰিব লাগিব হৃদয়ৰ মলি। প্ৰেমৰ বীজ সিঁচি দুই পকালি নিকা কৰিব লাগিব হৃদয়ৰ মলি। জীৱন বাটৰ সমল অভিজ্ঞতাৰ টোপোলা ওলাব, জীৱন বাটৰ সমল অভিজ্ঞতাৰ টোপোলা ওলাব। পৰ্বতৰ শুকুলা টিঙত উঠাৰ দুৰ্বাৰ হেঁপাহে বৰকৈ ৰিঙিয়াই, বৰকৈ ৰিঙিয়াই, বৰকৈ ৰিঙিয়াই।